নমস্কাৰ স্বাগতম জনাইছো প্ৰথম সংবাদলৈ ষ্টুডিঅত মৰস্মিতা আৰম্ভণিতে এক ব্ৰেকিং নিউজ অসমবাসীৰ বাবে ভয়ংকৰ খবৰ ৰাজ্যত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা বিগত 24 ঘণ্টাত 545 জন লোক কৰোনাত আক্ৰান্ত হৈছে নিশা পুনৰ 408 জন লোক চিনাক্ত হৈছে কৰোনাত ৰাজ্যত কোভিড 19ৰ আক্ৰান্তৰ সংখ্যা 8955 লৈ বৃদ্ধি পাইছে এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা 5831 জন বৰ্তমান চিকিৎসাধীন হৈ আছে 3109 জন ৰোগী কোভিড 19ত মৃত্যু হোৱা লোকৰ সংখ্যা 12 জন পুনৰ জনাওঁ যে বৰ্তমান ভয়ংকৰ ৰূপত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে সমগ্ৰ ৰাজ্যতে 24 ঘণ্টাত 548 জন লোক কৰোনাত আক্ৰান্ত হৈছে নিশা পুনৰ 408 জন লোক কৰোনাত আক্ৰান্ত চিনাক্ত হৈছে ৰাজ্যত কোভিড 19ত আক্ৰান্ত সংখ্যা 8955 জনলৈ বৃদ্ধি পাইছে এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা 5831 জন আৰু বৰ্তমান চিকিৎসাধীন হৈ আছে 3109 জন ৰোগী কোভিড 19ত মৃত্যু হোৱা লোকৰ সংখ্যা 12 জন হৈছে ফালে গুৱাহাটীতো ভয়ানক ৰূপ ধাৰণ কৰিছে কৰোনা সংক্ৰমণে গুৱাহাটীত কোভিড 19 পজিটিভ ৰোগীৰ সংখ্যা 2105 জনলৈ বৃদ্ধি পাইছে বুধবাৰৰ দিনটোত গুৱাহাটীত 378 জন কৰোনাত আক্ৰান্ত হৈছে মঙলবাৰে গুৱাহাটীত 385 জন লোক আক্ৰান্ত হৈছিল কৰোনাত সোমবাৰৰ পৰা লকডাউন আৰম্ভ হোৱা স্বত্তেও গুৱাহাটীত কিন্তু কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে গুৱাহাটীবাসীক অধিক সাৱধান হোৱাৰ আহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 22 জুনৰ পৰা গুৱাহাটীত দ্ৰুত গতিত বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা 22 জুনৰ পৰা 30 জুনলৈকে 8টা দিনতে 1212 জন লোক আক্ৰান্ত হৈছে কোভিড 19ত সোমবাৰে গুৱাহাটীত পোৱা গৈছে 172 জন কৰোনা ৰোগী দেওবাৰৰ দিনটোত গুৱাহাটীত আক্ৰান্ত হৈছিল 195 জন লোক শনিবাৰে গুৱাহাটীত আক্ৰান্ত হৈছে 203 জন গুৱাহাটীত কৰোনা সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী মেঘালয় প্ৰৱেশ দুৱাৰ ইতিমধ্যে মেঘালয় চৰকাৰে বন্ধ কৰি ৰাখিছে যোৰাবাটতো অসম শ্বিলং পথত প্ৰৱেশত বাধা আৰোপ কৰা হৈছে জৰুৰীকালীন সেৱাৰ বাহিৰে কোনো ধৰণৰ যান বাহন প্ৰৱেশত বাধা দিয়া হৈছে যোৰাবাটত লগতে আমি জনাইছোঁ যে অসমত যিহেতু গুৱাহাটী মহানগৰ বিশেষকৈ কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে আৰু সেয়েহে গুৱাহাটী মেঘালয় প্ৰৱেশ দুৱাৰ বন্ধ কৰিছে মেঘালয় চৰকাৰে এই মুহূৰ্তত অধিক জানিবলৈ পূৰ্বতীয়াকৈ গৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ কাষলৈ বিপুল বৰ্মন ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে গুৱাহাটীত সৰ্বাত্মক ৰূপত ইতিমধ্যেই কৰোনা সংক্ৰমণে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু ইতিমধ্যে আমি জনাওঁ যে গুৱাহাটীত পজিটিভ ৰোগী 2105 জনলৈ বৃদ্ধি পাইছে যথেষ্ট উদ্বেগজনক খবৰ ইয়াৰ বিপুল ৰশ্মিতা আপুনি কৈছে তথাপিও ময়ো এবাৰ ক'ব বিচাৰিছোঁ যে 368গৰাকী যি লোকৰ যোৱাকালি 24 ঘণ্টাৰ ভিতৰত কৰোনা পজিটিভ পোৱা হৈছে আৰু তাৰ আগদিনাখনো 300জন লোকৰ পাইছিলে এইধৰণে গুৱাহাটী মহানগৰীত যি সংক্ৰমণৰ সংখ্যা যিধৰণে বৃদ্ধি পাইছে আৰু সমগ্ৰ অসমতে এতিয়া বৰ্তমান 8955গৰাকী মানে 9000 হ'বলৈ আৰু মাত্ৰ 45জন বাকী গতিকে এই মুহূৰ্তলৈকে এনেধৰণে সংক্ৰমণৰ সংখ্যা বৃদ্ধি পাইছে এই কোভিড 19 কৰোনা ভাইৰাছ আৰু ইয়াকে লৈ আজি ৰাজ্য চৰকাৰ বা অসমৰ মুখ্যমন্ত্ৰী সকলোৱে চিন্তিত হৈ পৰিছে আৰু তাৰ বাবেই বিশেষকৈ এই যিটো লকডাউন আজি চতুৰ্থ দিনা ভৰি দিলে এই লকডাউন এতিয়া গুৱাহাটীত প্ৰথমতে 11টা ৱাৰ্ডত দিছিলে আৰু এতিয়া আমি দেখিছোঁ গুৱাহাটী পৌৰ নিগমৰ মুঠ 31টা ৱাৰ্ডতে মানে সমগ্ৰ গুৱাহাটী মহানগৰীত এই লকডাউন এতিয়া ঘোষণা কৰিছে আৰু লকডাউন চলি আছে এই মুহূৰ্তত জনজীৱন সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে মানুহে ঘৰৰ ভিতৰতে সোমাই আছে যিখিনি জৰুৰী সেৱা তেওঁলোকে ওলাই আহিছে যেনেকৈ আৰক্ষীৰ লোক বা সাংবাদিকসকল চিকিৎসকসকল নাৰ্ছ আৰু বাকী যি বিভিন্ন ধৰণৰ জৰুৰীকালীন সেৱাৰ সৈতে জড়িত তেওঁলোকে ওলাই আহিছে বাকীখিনি সকলো লোক ঘৰৰ ভিতৰতে আছে আৰু এই যিটো চৰকাৰৰ যিটো আহ্বান এই আহ্বানৰ প্ৰতি তেওঁলোকে সঁহাৰি জনাইছে বিভিন্ন অসুবিধাত পৰিছে আজি বিভিন্নজন পাচলি ব্যৱসায়ী বা বিভিন্নজন খুচুৰা ব্যৱসায়ী তেওঁলোকে দৈনিক দিন হাজিৰাৰ দৰে বিক্ৰী কৰি তেওঁলোকে পেট পোহপাল দি আছিলে কিন্তু এই কৰোনা ভাইৰাছ কোভিড 19ৰ কাৰণে যি লকডাউন পুনৰবাৰ ঘোষণা কৰিছে চৰকাৰে তাৰ প্ৰতি তেওঁলোকে নিজে নাখাই নবৈ হ'লেও সঁহাৰি জনাইছে মুঠৰ ওপৰত সকলোৱে চিন্তা কৰিছে যে নিজৰো কৰোনা ভাইৰাছ নালাগক আৰু গোটেই সমগ্ৰ অসমৰ ৰাইজে বাচি থাকক আজি ৰশ্মিতা অত্যন্ত চিন্তনীয় বিষয় যে আমি য'ত এই মুহূৰ্তত গণেশ মন্দিৰত উপস্থিত আছোঁ আমাৰ যি সোঁফালে যিটো অসম বিধানসভা আছে তাত সেই অসম বিধানসভা আৱাসগৃহত এতিয়া বৰ্তমান 2জনকৈ বিধায়কৰ গাত কোভিড পজিটিভ পোৱা হৈছে যি জনপ্ৰতিনিধি এজন হ'ল
प्रथम पाथारकान्दि समष्टि बीजेपी विधायक कृष्णेन्दु पाल देहत कोविड पॉजिटिव पा चिकित्सा ए चलि और तार पिछते आनगी बरक्षेत्री समष्टिर विधायक जी नारायण डेका बीजेपी शासक दल बीजेपी विधायक बर्तमान समय कोरोना भाईरास आक्रांत हो चिकित्साधीन और समान आम देखी जो राज्य बीजेपी सभापति रंजित दासर जी देहरक्षी दुगी मुठर पायलट एस्कट पायलट चार लोकर देहत कोविड पॉजिटिव पा गति के कोविड पॉजिटिव एने गण संक्रमण रूप धारण कर अधिक सचेतन नह भयानक रूप धारण कर सम्भावना आज বিপুল আসলে সেইটোৱে আসলে যথেষ্ট চিন্তার বিষয় হয়ে পড়েছে যে পূর্বতে যেহেতু সবলে যাওয়া যায় যে বহিরাজ্যের পর যখন লোক আসছিল তেওঁলোকৰ সংক্রমিত হয়েছিল কিন্তু বর্তমান গুৱাহাটী মহানগরীত দেখবলে পোৱা গৈছে যে যেনে ধরনের কোনো ধরনের সংক্রমণ বৃদ্ধি পাইছে বা কোনো ধরনের ট্রেভেল হিস্ট্রি নাই বর্তমান গণ সংক্রমণৰ দিকে এটা আগ্রহ হয়েছে গুৱাহাটী হ্যাঁ আসলে নুই করব নয় সেই কথা এটা প্রতীয়মান হওয়া যেন অনুমান হয়েছে চাওক রশ্মিতা আজি যখন প্রথমতে তো করোনা ভাইরাস আক্রান্তর সংখ্যা কম আসে তারপর যেটা বাহিরের লোকসল আহিলে আহিবতো দিব অসমৰ লোক আর তারপরে সোয়াব টেস্টর সংখ্যাও বৃদ্ধি করলে আর তারপরে এই সংক্রমণের সংখ্যা আমি ক্রমান্বয়ে বেশি পাই আছো আর মানে এই মাত্র জনপ্রতিনিধির কথা কোথাও আর তার উপরেও কেবাজনো চিকিৎসক দহর সংখ্যা অতিক্রম করে গেছে চিকিৎসকর গাত করোনা পজিটিভ পাইছে আজি সাংবাদিকর গাত করোনা পজিটিভ পাইছে বহু সংখ্যক আরক্ষী লোকর গাত করোনা পজিটিভ পাইছে গতি আসলে কোনো ধরনের ট্রেভেল হিস্ট্রি পাওয়া নাছিলে হয়তো কোনো লোকর সংস্পর্শলে অহার বাবে এই করোনা ভাইরাস দেহত সংক্রমণ হয়েছে গতি এইকটা দিন আর যদি চৈধ্য দিন বলে কৈছে বারো জুলাইলৈকে গতি এই বারো জুলাইলৈকে আর হাতত মাত্র দশটা দিন আছে গতি এই দিনকটা অত্যন্ত গুরুত্বপূর্ণ হব যাতে আমি বিভিন্ন লোকর সংস্পর্শলে নাহো আর এই কোভিড নাইন্টিন মারাত্মক করোনা ভাইরাসের আমি নিজকে বাঁচি থাকবে পড়ি তার এটা উত্তম উপায় বলে সরকারে কৈছে আর সকলো লোকে এই ধরনের একটা ধারণা করে লৈছে রশ্মিতা ধন্যবাদ জানাইছো আপোনালৈ আৰু গুৱাহাটীবাসীলৈ ইতিমধ্যে যিহেতু হিমন্ত বিশ্ব শৰ্মাই ধন্যবাদো জনাইছে যে সকলো এবাৰ অতি সুন্দৰভাৱে লকডাউন পালন কৰিছে অৰ্থাৎ তেওঁলোকে নিজকে ঘৰৰ ভিতৰতে সুৰক্ষিত কৰি ৰাখিছে কিন্তু আচলতে গুৱাহাটী মহানগৰীত সুৰক্ষিত কৰি নাৰাখিলে কোনো উপায় নাই বৰ্তমান বছৰ যিহেতু বৰ্তমান গণ সংক্ৰমণৰ আশংকা কৰা হৈছে বৰ্তমান দিনক দিনে বৃদ্ধি পাবলৈ লৈছে গুৱাহাটীৰ কোভিড নাইণ্টিনৰ আক্ৰান্ত সংখ্যা ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বৰ্তমান কৰোনা সংক্ৰমণে আৰু ইতিমধ্যে জনাইছো যে গুৱাহাটীৰ বৰ্তমান পজিটিভ ৰোগীৰ সংখ্যা 2105জনলৈ বৃদ্ধি পাইছে বুধবাৰৰ দিনটোত কালিৰ দিনটোলৈ যদি চোৱা যায় গুৱাহাটীত 375জন কৰোনাত আক্ৰান্ত হৈছে সাবধান হওক অসমবাসী দিল্লী আর মুম্বাইর দরে করোনার ভয়ঙ্কর পরিস্থিতির দিকে আগবাড়িছে অসম স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালৈ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর ফোন কল দিল্লী মুম্বাইর দরে ভয়ঙ্কর পরিস্থিতির দিকে অসম স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্বলৈ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর ফোন উদ্বেগজনকভাবে বৃদ্ধি পাইছে গুৱাহাটী মহানগরীত করোনা আক্রান্তর সংখ্যায় কেবল ইমানেই নহয় লাহে লাহে অসম গতি করেছে দিল্লী মুম্বাইর দরে সেই ভয়ঙ্কর পরিস্থিতির অভিমুখে আই সি এম আর সহ কথা হওয়ার পিছতে এই কথা রাজ্যের স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক অবগত করিলে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে আই সি এম আরে এই কথা গৃহমন্ত্রী অমিত শাহক অবগত করার পিছতে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালৈ ফোন অমিত শাহর যোৱাকালি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ায় মোক টেলিফোন করেছিল ভারত সরকারের এসেসমেন্টত গুৱাহাটীৰ কোভিড পরিস্থিতি অবনতি হওয়ার আশঙ্কা আছে তেওঁলোকক আই সি এম আরে জনাইছে যে গুৱাহাটীৰ কোভিড নাইন্টিনৰ আৰম্ভণি যোৱা চারি পাঁচ দিনের যিখিনি আৰম্ভণি হৈছে সেয়া দিল্লী বোম্বাই পেটাৰ্ণতে আগবঢ়াৰ এটা ইঙ্গিত রাজ্যত ইতিমধ্যে ব্যাপক হাৰত বৃদ্ধি হবলৈ ধৰিছে কোভিড আক্রান্তৰ সংখ্যা শেহতীয়াকৈ গুৱাহাটীতো ইটোৰ পিছত সিটো স্থানত পোৱা গৈছে কোভিড আক্রান্ত উলুবাৰীৰ নেহেৰু ষ্টেডিয়ামৰ ঠিক সন্মুখতে থকা যিটো হৰিজন কলনী হৰিজন কলনীত ইয়াত কেইভাগৰো মানুহ ইয়াত থাকে একেলগে তেওঁলোক ইয়াত বাস কৰে গতিকে তাৰ মাজৰ পৰা 9জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে আৰু কিন্তু চিন্তাৰ বিষয় এইকাৰণে নাই কাৰণ ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ইয়াত কৰি দিয়া হৈছে কাৰণ ভিতৰত যিসকল আছে তেওঁলোকৰ বাহিৰত ওলোৱাত এনেও অনুমতি নাই কিন্তু যিসকল আক্রান্ত হৈছে এতিয়া তেওঁলোকক লৈ যোৱা হ'ব আৰু লৈ গৈ চিকিৎসালয়ত ভৰ্তি কৰা হ'ব মই যদি সবিশেষ যদি কিছু জানিব পাৰোঁ মই আপোনাৰ পৰা সবিশেষ ল'ব কিমানগৰাকী ইয়াত পাইছে আৰু সবিশেষ অকণ জনাব টোটেল 9গৰাকী পাইছে আগতেও মষ্ট প্ৰবেবলি ইয়াৰ পৰা আৰু আছিলে চাগে
এতিয়া আৰু তাৰ পৰাই আপোনাৰ উলাইছে আৰু নগৰাকী পৰিস্থিতি বহুত জটিল কেহতিয়াকৈ কোভিড আক্ৰান্ত সকলৰো অধিকাংশৰে নাই কোনো ভ্ৰমণ বৃত্তান্ত গুৱাহাটীত এতিয়া লকডাউন পৰিস্থিতি অধিক জটিল হলে বৃদ্ধি হ'ব পাৰে লকডাউনৰ পৰিসৰো কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত গুঞ্জন কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট আৰম্ভ হল ভাৰতীয় ৰেল খণ্ডক ব্যক্তিগতকৰণৰ প্ৰক্ৰিয়া এশ নটা ৰেলপথ ব্যক্তিগতকৰণৰ বাবে নিবিদাৰ আহ্বান জনাইছে কেন্দ্ৰীয় ৰেল মন্ত্ৰণালয়ে এশ একাৱন্নখন যাত্ৰীবাহী ৰেল ব্যক্তিগতকৰণৰ বাবেও আহ্বান জনাইছে নিবিদাৰ এশ নটা ৰেলপথৰ বাবে বাৰটা সংমণ্ডল গঠনৰ সিদ্ধান্ত লোৱা হৈছে প্ৰতিখন ব্যক্তিগত যাত্ৰীবাহী ৰেলত থাকিব ষোলটাকৈ ডবা ৰেল খণ্ডক ব্যক্তিগতকৰণ প্ৰকল্পৰ যোগেদি 30,000 কোটি টকা বিনিয়োগৰ লক্ষ্য বান্ধি লৈছে ৰেল মন্ত্ৰণালয়ে ভাৰতীয় ৰেল খণ্ডত ব্যক্তিগত বিনিময়ৰ এইটো হৈছে প্ৰথম পদক্ষেপ ৰেল মন্ত্ৰণালয়ে জনোৱা অনুসৰি প্ৰকল্পৰ প্ৰধান উদ্দেশ্য ৰেল খণ্ডত অত্যাধুনিক প্ৰযুক্তিৰ ব্যৱহাৰৰ জৰিয়তে পৰিচালনাৰ খৰচ হ্ৰাস কৰা যাতায়াতৰ সময় হ্ৰাস কৰা নিয়োগ সৃষ্টি যাত্ৰীৰ সুৰক্ষা নিশ্চিত কৰাৰ লগতে বিশ্বমানৰ যাতায়াতৰ অভিজ্ঞতা প্ৰদান কৰা 35 বছৰৰ বাবে অনুমোদন জনোৱা হ'ব এই প্ৰকল্পক ব্যক্তিগত খণ্ডৰ অৰ্পণ কৰা যাত্ৰীবাহী ৰেলসমূহ পৰিচালনা কৰিব ৰেল বিভাগৰ চালক আৰু গাৰ্ডে ভাৰতৰ চাইনিজ এপত নিষেধাজ্ঞাক আদৰণি জনাইছে আমেৰিকাই আমেৰিকাৰ ষ্টেট ছেক্ৰেটাৰী মাইক পেম্পয়ে জনাইছে আদৰণি আৰু ভাৰতৰ এই পদক্ষেপক আদৰণি জনোৱা হৈছে কেন্দ্ৰৰ সিদ্ধান্তই ভাৰতৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা অধিক সুৰক্ষিত কৰিব বুলি মন্তব্য কৰিছে মাইকে Consistent with the CCP's decades-long callous disregard for the sanctity of human life. I call on all nations, women's advocates, religious groups, and human rights organizations to stand up for the Chinese people's basic human dignity. Look, the Chinese Communist Party's brutality affects the rest of the world too. We welcome India's ban on certain mobile apps that can serve as an appendage of the CCP's surveillance state. India's clean app approach will boost India's sovereignty. It will also boost India's integrity and national security, as the Indian government itself has stated. হাজোত নাওসহ বাঢ়নী পানীয়ে উটুৱাই নিলে তিনিজনক স্থানীয় লোকে উদ্ধাৰ কৰে দুজনৰ মৃতদেহ মৃত হৰমোহন দাস আৰু দীপুল দাস জীৱন্তে উদ্ধাৰ কৰা হৈছে বীৰেণ দাস নামৰ লোকজনক একালিৰ মালিবাৰীৰ কৰি বিলত সংঘটিত হৈছে এই ঘটনাটি বিলত মাছ মাৰিবলৈ গৈছিল তিনিওজন লোক আৰু দুৰ্ভাগ্যজনকভাৱে ইতিমধ্যেই পানীয়ে উটুৱাই নিয়ে তিনিজনকে হাজোত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনাটি ফালে ডুমডুমাৰ তালাব আৰক্ষী চকীৰ অন্তৰ্গত তালাব বাইপাছত পাঁচটা দিন ডকাইতক গ্ৰেপ্তাৰ কৰা হ'ল তালাব আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডকাইত দুটাক তালাব বাইপাছত দিন দুপৰতে বিভিন্ন যান বাহন ৰখাই সাতজনীয়া ডকাইতৰ দল এটাই ধন লুট কৰি থকাৰ খবৰ পাই আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ খেদি খেদি পাঁচটাকৈ ডকাইতক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা দুখনকৈ পালচাৰ বাইক জব্দ কৰিছে দৃশ্যাংশ দেখুৱাইছো ইতিমধ্যেই পাঁচটাকৈ দিন ডকাইতক গ্ৰেপ্তাৰ কৰা হৈছে তালাব বাইপাছত ইতিমধ্যেই দিন দুপৰতে বিভিন্ন যান বাহন ৰখাই সাতজনীয়া এই ডকাইতৰ দলটোৱে ধন লুট কৰিয়াৰ অব্যাহত ৰাখিছিল ধন লুট কৰি থকাৰ খবৰ পাই আৰক্ষীয়ে পালিকে ঘটনাস্থলীত উপস্থিত হৈ খেদি খেদি পাঁচটাকৈ ডকাইতক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা দুখনকৈ পালচাৰ বাইক জব্দ কৰিছে ইফালে পাঠশালাত পুনৰ অমান্য হৈছে সান্ধ্য আইন 7:30 বজাৰ পিছতো খোলা থাকিল একাংশ দোকান পোহাৰ কৰোণাৰ সংক্ৰমণৰ বাবে চৰকাৰে সন্ধিয়া 7 বজাৰ পিছত ৰাজ্যজুৰি বলবৎ কৰিছিল সান্ধ্য আইন মঙলবাৰেও একাংশ ব্যৱসায়ীয়ে অমান্য কৰিছিল সান্ধ্য আইন নিশাৰ ভাগত এনেদৰে পাঠশালাত অমান্য কৰা হৈছে সান্ধ্য আইন 7:30 বজাৰ পিছতো খোলা থাকিল একাংশ দোকান পোহাৰ য'ত ইতিমধ্যে 7 বজাৰ লগে লগে সান্ধ্য আইন জাৰি কৰা হৈছে সমগ্ৰ ৰাজ্যতে কিন্তু দেখিবলৈ পোৱা গৈছে পাঠশালাত 7:30 বজাৰ পিছতো ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান খোলাৰ লগতে যান বাহনৰো চলাচল অব্যাহত আছে পৰৱৰ্তী খবৰ খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত মুকলি হ'ল 900খন বিচনাযুক্ত কোভিড কেয়াৰ চেণ্টাৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মুকলি কৰে কেয়াৰ চেণ্টাৰটো গুৱাহাটীত দিনক দিনে বৃদ্ধি পোৱা কোভিড ৰোগীৰ চিকিৎসাৰ বাবে খানাপাৰাত নিৰ্মাণ কৰা হ'ল কোভিড কেয়াৰ চেণ্টাৰৰ 900 বিচনাযুক্ত কোভিড চেণ্টাৰত বুধবাৰৰ পৰা আৰম্ভ হ'ল চিকিৎসাৰ ব্যৱস্থা স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীয়ুষ হাজৰিকাই আনুষ্ঠানিকভাৱে মুকলি কৰিছে এই
কোভিড কেয়ার সেন্টারটো বর্তমান 50 জন রোগী তালৈ নিয়া হৈছে নিখার ভিতৰত আৰু 100 গৰাকী রোগী অনা হ'ব 3 দিনৰ ভিতৰত ভৰ্তি হ'ব চিকিৎসা কেন্দ্ৰটো আৰু কেংগুৱাটী চিকিৎসা মহাবিদ্যালয়ৰ 40 গৰাকী চিকিৎসক আৰু 150 গৰাকী নার্স থাকিব এই কোভিড কেয়ার সেন্টারত আনহাতে এতিয়া পৰা খানাপৰা কোভিড সেন্টারতে হ'ব সোৱাব পৰীক্ষা লগতে গুৱাহাটীৰ মনিয়াম দেৱান প্ৰেছ সেন্টারকে ধৰি 4টা স্থান চিনাক্ত কৰি থৈছে প্ৰয়োজনত কোভিড সেন্টার নিৰ্মাণৰ বাবে লগতে ৰেল বিভাগৰ চিকিৎসালয়খনো কৰা হ'ব কোভিড হস্পিটেল ৰূপে আনহাতে কোনো ৰোগীৰ ঘৰৰ পৰা খাদ্য বস্তু দিলে ডিস্পোজেবল পেকেটত দিব পাৰিব खानापड़ार एक कोविड केयर सेंटर टी आनुष्ठानिक भावे राइजर ऊर आमी समर्पण करिछो कोविड केयर सेंटर तो सर्वमुठ 900 रोगीक आमी इयाते राखिब पारि पूर्वांचल बा उत्तर पूर्वर भितर एटु आटाइतकै डांगर कोविड केयर सेंटर जत आमी एकेलगे 900 कोविड पेसेंटक आमी ट्रीटमेंट करिब पारि ইয়াত আমাৰ অক্সিজেন দিব পৰা ব্যৱস্থাকে আদি কৰি এজন কোভিড ৰোগীয়ে পাব পৰা সকলো ধৰণৰ ব্যৱস্থা ইয়াতে সন্নিৱিষ্ট কৰা হৈছে এক্সেপ্ট ICU ফেচিলিটি ইয়াত আন যিমানখিনি সুবিধা লাগে এঘণ্টাৰ ভিতৰত লাভ কৰিব কৰোনা পৰীক্ষাৰ ফলাফল এই ঘোষণা স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নতুন টেষ্টৰ প্ৰশিক্ষণ আৰম্ভ হ'ব আজিৰে পৰা প্ৰশিক্ষণৰ অন্তত গুৱাহাটীত হ'ব নতুন টেষ্ট নিগেটিভ পালেও পুনৰ এবাৰ পৰীক্ষা কৰা হ'ব কোভিডৰ বাবে নতুন ৱেবছাইট মুকলি কৰা হ'ব ৱেবছাইটত নিজে ডাউনলোড কৰিব পাৰিব ফলাফল SRF নম্বৰেৰে চাব পাৰিব ফলাফল ৱেবছাইটটোৰ নাম হৈছে covidassam.in covid19az টেষ্ট আৰম্ভ কৰা হ'ব ইয়াৰ দ্বাৰা এঘণ্টাৰ ভিতৰতে লাভ কৰিব ফলাফল দৈনিক 10,000 নমুনা পৰীক্ষাৰ নিৰ্দেশ অমিত শাহৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা ইতিমধ্যে জনাইছে যে এটা ঘণ্টাৰ ভিতৰতেই কৰোনা পৰীক্ষাৰ ফলাফল লাভ কৰিব স্বাস্থ্যমন্ত্ৰীগৰাকীৰ কথা ব্যক্ত কৰিছে আৰু আজিৰ পৰা নতুন টেষ্টৰ প্ৰশিক্ষণ আৰম্ভ হ'ব প্ৰশিক্ষণৰ অন্তত গুৱাহাটীত হ'ব নতুন টেষ্ট নিগেটিভ পালেও পুনৰ এবাৰ পৰীক্ষা কৰা হ'ব কোভিডৰ বাবে নতুন ৱেবছাইট মুকলি কৰা হ'ব ৱেবছাইটত নিজে ডাউনলোড কৰিব পাৰিব ফলাফলত যিসকল লোকে নিজৰ টেষ্ট দি আহিব তেওঁলোকে নিজৰ পৰীক্ষাৰ ফলাফল চাব পাৰিব SRF নম্বৰেৰে তেওঁলোকে ফলাফল লাভ কৰিব ৱেবছাইটৰ নাম হৈছে covidassam.in covid19 easy টেষ্ট আৰম্ভ কৰা হ'ব অতি শীঘ্ৰে আৰু ইয়াৰ বাবে এঘণ্টাৰ ভিতৰতে ফলাফল লাভ কৰিব ৰোগীসকলে দৈনিক 10,000 নমুনা পৰীক্ষাৰ নিৰ্দেশ প্ৰদান কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে পজিটিভ কেছৰ সংখ্যা আজি দিনটোতে 157 পাৰ কৰিছে 157 আজি ৰাতিপুৱাৰ পৰা এই মুহূৰ্তলৈকে 157টা পেচেণ্ট আমি ইতিমধ্যে পাইছোঁ যোৱা 24 তাৰিখৰ পৰা 30 তাৰিখলৈ এই সপ্তাহটোৰ ভিতৰত গুৱাহাটী মহানগৰীত আজিৰ দিনটোক যদি আমি বাদ দিওঁ 1212 পেচেণ্ট অকল মহানগৰীৰ ভিতৰৰ পৰাই দেখা পোৱা গৈছে আৰু ইয়াৰ লগত যদি আজি ৰাতিপুৱাৰ 157 আমি যোগ কৰি দিওঁ তেতিয়াহ'লে এই সংখ্যা প্ৰায় 1400ৰ ওচৰা ওচৰি হ'বগৈ এই পৰিৱেশৰ পৰিস্থিতিত মহানগৰীৰ ৰাইজ অতিকে সাৱধান হৈ থকাৰ প্ৰয়োজনীয়তা আছে আৰু যোৱা কালিৰ পৰা আমি মডাৰেট লেভেল চিম্পটমিক কেছ আমি পোৱা আৰম্ভ কৰিছোঁ আৰু মডাৰেট লেভেল যেতিয়া চিম্পটমিক কেছ পোৱা যায় তেতিয়াহ'লে তাৰ পিছতে বিভিন্ন ধৰণৰ এগ্ৰেছিভ ট্ৰিটমেণ্টৰ কথা আহি পৰে আৰু সেইবাবে মই মহানগৰীৰ ৰাইজক সাৱধান হৈ থকাৰ কথাটো আকৌ এবাৰ মই এম্ফেছিছ কৰিব খুজিছোঁ আমাৰ অসমৰ কৰোনা ভাইৰাছৰ ওপৰত RMRC লাহোৱালে এক বিশাল সাফল্য লাভ কৰিবলৈ সক্ষম হৈছে সেয়া হৈছে যিটো কৰোনা ভাইৰাছৰ ষ্ট্ৰেইন দে হেভ বিন এবল টু ছেপাৰেট ডেট ষ্ট্ৰেইন এইটো এটা যেনেকৈ NIV পুনে
তেওঁলোকে করোনা ভাইরাসের স্ট্রেইনটো সেপারেট কৰিব পাৰি পাৰিছিলে আৰু তাৰ ভিত্তিত এতিয়া ভেকচিন নিৰ্মাণৰ কাম ভাৰতবৰ্ষত আৰম্ভ হৈছে। সেইধৰণে এতিয়া আমি অসমৰ করোনা ভাইরাসের ওপৰত যিহেতু আমি করোনা ভাইরাসের স্ট্রেইনটো ফ্ৰম দা সোয়াব স্যাম্পল আমি যিবিলাক লওঁ তাৰ সেইবিলাকৰ ভিত্তিত আর এম আর সি লাহোয়ালে ইয়াক সেপারেট করবলে সক্ষম হয়েছে। গতি স্পেসিফিক বহুতবিল স্টাডি করার পথ ইয়ার ফলত মুকলি হয়েছে। আমি সকলে এটা কথা উপলব্ধি করব যে নন সিমটমিক হয়ে থাকাটো মিনিং এইটো নহয় যে আই উইল বি অলওয়েজ নন সিমটমিক। নতুন নতুন ট্রিটমেন্ট আমাক লাগিব আৰু আমি নিজক সাজু কৰি ৰাখিব লাগিব। সো গুৱাহাটীত আমি নেক্সট 4-5 ডেজৰ ভিতৰত আমি প্লাজমা বেংক বনাবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। অলৰেডি প্লাজমা ছেপাৰেটৰ আমি গুৱাহাটী মেডিকেল কলেজত ইনষ্টল কৰিছোঁ আৰু আমাৰ ট্ৰেইনিঙৰ কাম চলি আছে। মই ভাবোঁ যে নেক্সট উইকৰ ভিতৰত আমি প্লাজমা ট্রিটমেন্ট গুৱাহাটীত আমি সাজু কৰিব পাৰিম আৰু তাৰ কাৰণে যিসকল সিমটমিক পেচেণ্ট হস্পিটালৰ পৰা ৰিলিজ হৈছিলে আফটাৰ কিউৰ, সিমটমিক পেচেণ্টৰ এণ্টিবডি বেছি থাকে, গতিকে তেওঁলোকক আমি আণ্ডাৰ দ্য গাইডলাইন তেওঁলোকৰ পৰা প্লাজমা আহৰণ কৰাৰ আমি ব্যৱস্থা কৰিম আৰু ফ্ৰম নেক্সট উইক গুৱাহাটীত আমি প্লাজমা থেৰাপী আমি প্ৰস্তুত কৰি ৰাখিম উইথ প্লাজমা বেংক। আৰু সুখবৰ বাতৰিৰ সময় হৈছে এতিয়া বাণিজ্যিক বিৰতিৰ।